Hello friends, JYOTIKAMIXYT মই JYOTIKA আপোনালোক সকলোকে স্বাগতম জনাইছো friends মই আশা কৰিছো আপোনালোক ভালে আছে মই যে লৈ আছো চাদৰখন হয়তো মন কৰিছে অকনমান নিউ ডিজাইনৰ এজো কাপোৰ লৈ আহিছো আৰু কন্ট্ৰাষ্ট জোৰা কৰিছো চাদৰখন এনেকৈ আসলটো অকনমান বেলেগ ধৰণে দিছো ইয়াতে লেস উইথ ফেব্ৰিক প্ৰিন্টিং কৰিছো আৰু লগতে ইয়াতে এয়া পাথৰ কিনিবলৈ পোৱা যায় এয়া এই ষ্টন সমূহ লগাই দিছো আৰু ইয়াতে কেনেকৈ ডিজাইন কৰিছো সকলোবোৰ আপোনালোকক কম দেখাত সহজ একেবাৰে কিন্তু ষ্টনখিনি লগাওতে কিছু সময় লাগিল আৰু কন্ট্ৰাষ্ট জোৰা কৰিছো ভাবিলো কাপোৰজোৰ আপোনালোকৰ লগত শেয়াৰ কৰো আৰু ইয়াৰ মেখেলাখন হৈছে মানে ক্ৰীম কালাৰ আৰু ব্লাউজটো মই পিন্ধাকা এই ব্লাউজটোৰ দৰে ক্ৰীম কালাৰ তাৰমানে মুগাৰ ব্লাউজটো ক্ৰীম কালাৰ মেখেলাখন ক্ৰীম কালাৰ ফ্ৰেন্ডস এই আছাক চাদৰখনৰ এইখিনি গেৰো ডিজাইনত অকনমান কৰি দিছো বৰ বেছিকে কৰা নাই আপোনালোকে জাপিও পিন্ধিব পাৰিব জাপি পিন্ধিলেও এনেকৈ এটো দুটা পাৰ্ট আহিব দুফালৰ পৰা আৰু মিলিও আপোনালোকে চাদৰখন পিন্ধিব পাৰে ইয়াত আৰু ফেব্ৰিক ৱৰ্ক কৰিছো একে সহজ পদ্ধতিৰে কৰিছো কিন্তু কিছু সময় লাগে যেহেতু সৰু সৰু কাম কিছুমান আছে আপোনালোকক সম্পূৰ্ণ কাপোৰজোৰ মই দেখুৱাম এতিয়া আপোনালোকে মাত্ৰ চাদৰখন মই আপোনালোকক লৈ দেখুৱাইছো ইয়াতে অলপমান কাম হৈছে আসলটো অলপ বেলেগ ধৰণে দিছো অকন ওপৰলৈ এনেকৈ বেকাকৈ দিছো ইয়াতে ফেব্ৰিক ৱৰ্ক গ্লিটাৰ ৱৰ্ক ফলো কৰা হৈছে আৰু লগতে এটা এয়া লেস লগাই দিয়া হৈছে লেস উইথ ফেব্ৰিক প্ৰিন্টিং কাপোৰজোৰ সম্পূৰ্ণ কাপোৰজোৰ আপোনালোকক দেখুৱাম ফ্ৰেন্ডস আপোনালোকে বিভিন্ন ধৰণৰ কাপোৰ মোৰ পৰা চাই আহিছে বিভিন্ন ধুনীয়া ধুনীয়া ডিজাইনসমূহ দি আহিছো চাই আহিছে সিদিনাখন এটা ভিডিঅ' দিছিলোঁ একেবাৰে ভিউজ নাই ফ্ৰেন্ডস আপোনালোকে ব্লগবোৰ ভাল নাপায় সেইকাৰণে আচলতে মই ব্লগ নিদিওঁ সেইদিনাখন আচলতে কলেজলৈ মাতিছিল পেপাৰ বেগ ডে আছিলে সেইকাৰণে তাৰ কিছু অংশ আপোনালোকক ভিডিঅ' আকাৰে দিছিলোঁ কিন্তু ভিউজ দেখি নিজৰে বেয়া লাগিছে আপোনালোকে হয়তো ভিডিঅ'সমূহ ভাল পোৱা নাই বাৰু যিয়ে নহওক আপোনালোকে কাপোৰ ভাল পায় কাপোৰৰ ভিডিঅ' মই মাজে মাজে আনি থাকোঁ এই ভিডিঅ'টোত মৰম দিব আৰু আগৰ কাপোৰসমূহ আপোনালোকে চাব ধুনীয়া ধুনীয়া ডিজাইনৰ কাপোৰসমূহ আপোনালোকৰ মাজলৈ আনি আছোঁ স্ক্ৰীন প্ৰিন্টিং ফেব্ৰিক প্ৰিন্টিং লেছৰ বিভিন্ন ধৰণৰ কাপোৰ আনি আছোঁ খুব সহজ পদ্ধতিৰে কৰা কেইটামান কাপোৰ আপোনালোকৰ মাজত কেইটামান ডিজাইনো আপোনালোকৰ মাজলৈ আনিছোঁ আপোনালোকে মৰম দিব ফ্ৰেন্ডস এয়া চাকচোন কাপোৰজোৰ ফাইনেল লুক সম্পূৰ্ণ কাপোৰজোৰ আপোনালোকক প্ৰথমতে দেখুৱাই লৈছোঁ এয়া চাদৰখন মুগা ৰঙৰ আপোনালোকে দেখিছে আৰু আসলটো মই এনেকৈ অকণ লতা নিচিনাকৈ দিছোঁ ফুলপাহ মানে লতাও নহয় ঠিক এনেকৈ ওপৰলৈ দি দিছোঁ আসলটোৰ পৰা ওপৰলৈ থাকিব আৰু মাজে মাজে লেছ লগাই দিছোঁ আৰু এনেকৈ দিছোঁ দুফালে মানে আসলটোৰ ফালে দিছোঁ আৰু থিয়কৈ দিছোঁ মেখেলাখন এয়া চাওক মেখেলাখনতো তেনেকৈ ফুলকিপাহ দিছোঁ অকণ থিয়কৈ যাতে মেখেলাখন মানে যেতিয়া ভাঁজ দিম তেতিয়া ফুলখিনি আগফালে ওলাই থাকিব আৰু ইয়াতে ফেব্ৰিক প্ৰিন্টিং উইথ লেছ ৱৰ্ক কৰিছোঁ আপোনালোকক কৈছোঁৱে আৰু ইয়াতে চাকচন ষ্টনবোৰ লগাই দিছোঁ ধুনীয়াকৈ ইয়াতে গ্ৰীণ কালাৰ ষ্টন লগাই দিছোঁ আৰু কেনেকৈ এইটো হৈছে ব্লাউজ পিচটো আৰু কেনেকৈ কৰিছোঁ অকণমান বাৰু দেখুৱাই দিম বহুতে হয়তো জানে ফেব্ৰিক প্ৰিন্টিং কৰিয়ে আছে আৰু যিসকলে নেজানে তেওঁলোকৰ বাবে নতুন হ'ব তেওঁলোকে চাওক এই নতুন ডিজাইনটো কেনেকুৱা লাগিছে আপোনালোকে ধুনীয়া কমেণ্ট এটা কৰিব আৰু এইযোৰ কন্ট্ৰাষ্ট কৰি পেলাই কৰিছিলোঁ আৰু সম্পূৰ্ণ কাপোৰযোৰ প্ৰথমতে দেখুৱাই ল'লোঁ তাৰপিছত দেখুৱাম কেনেকৈ কৰিছোঁ ফ্ৰেন্ডস আপোনালোকে সম্পূৰ্ণ কাপোৰযোৰ দেখিলে কন্ট্ৰাষ্ট জোৰা কৈছোঁৱে হোৱাইট কালাৰ নিচিনা লাগিছে মেখেলাখন আচলতে হোৱাইট নহয় অলপমান ক্ৰীম কালাৰৰ দৰেহে আৰু ব্লাউজটো এনেকৈ দিছোঁ আৰু ধুনীয়াকৈ আপোনালোকক আচলটো এনেকৈ দেখুৱাই দিছোঁ চাওকচোন কিমান ধুনীয়া লাগিছে আৰু গাত লওঁতে আপোনালোকে দেখিছিল কেনেকৈ গেৰো ডিজাইনটো অকণ কমকৈ দিছোঁ গাত কেনেকৈ পৰিছে আপোনালোকক দেখুৱাই ল'লোঁ এতিয়া ফ্ৰেন্ডস এই ষ্টনসমূহ আমি বজাৰত কিনিবলৈ পাওঁ আৰু ফেব্ৰিকৰ এক্ৰিলিকৰ কালাৰ কেমেলৰ কালাৰ মানে আৰু ভেৰিয়েলৰ কালাৰসমূহ আমি কিনিবলৈ পাওঁ এনেকৈ চাদৰখনত ধুনীয়াকৈ প্ৰথমতে এনেকৈ আঁকি লৈছিলোঁ আসলটোত পেঞ্চিল এডালৰ সহায়ত ধুনীয়াকৈ অংকন কৰি লৈছিলোঁ চাদৰখন সম্পূৰ্ণকৈ আঁকি লোৱাৰ পিছতে মই ইয়াতে কালাৰ ব্যৱহাৰ কৰিছিলোঁ কেইবাটাও ফুলৰ কালাৰ অৱশ্যে ব্যৱহাৰ কৰিছোঁ আপোনালোকে দেখিছে কাপোৰযোৰ কৰি থাকোঁতে মানে কাপোৰযোৰ সম্পূৰ্ণ হোৱা ভিডিঅ'টো চাওঁতে গম পাইছে আৰু মিহি ব্ৰাছৰ সহায়তে কৰিছোঁ মই ইমান দেখুৱাই থকা নাই পাতসমূহত এয়া গ্ৰীণ আৰু য়েল্লো দি দিছোঁ আৰু ইয়াতে ষ্টন আৰু এয়া এইটোতো আপোনালোকে জানে গোল্ডেন গ্লিটাৰ এই গ্লিটাৰসমূহ প্ৰথমতে এনেকৈ ধুনীয়াকৈ দি লৈছিলোঁ আৰু গ্লিটাৰখিনি দিয়াৰ পিছত ইয়াতে ষ্টন ব্যৱহাৰ কৰিছিলোঁ এনেকৈ সম্পূৰ্ণ পাত ফুল চবতে মই এনেকৈ গ্লিটাৰসমূহ দি লৈছিলোঁ আৰু ফুলৰ অংশত আপোনালোকে দেখিছে ওপৰত এইটো মেৰুন কালাৰৰ দৰে মানে ৰেড কালাৰৰ নিচিনাই দিছোঁ ওপৰৰ ফুলপাহ তাৰ পিছৰ পৰা নীলা পাৰ্ল কালাৰ দিছোঁ তাৰ পিছৰ পৰা
দিছোঁ অৰেঞ্জ কালাৰ আৰু ইয়াতে গ্লিটাৰ ৱৰ্ক কৰি দিছোঁ শুকোৱাৰ পিছত ঠিক এনেদৰে গোটেই কাপোৰযোৰতে প্ৰথমতে গ্লিটাৰ ৱৰ্ক কৰি দিলোঁ কৰাৰ পিছতহে ইয়াত ষ্টন লগাইছোঁ আৰু সম্পূৰ্ণ এনেকৈ গ্লিটাৰ ৱৰ্ক কৰোঁতে সময় লাগিছিল যিহেতু অকণি ফুল ডাঙৰ ফুল কৰিবলৈ সহজে হয় কিন্তু এনেকৈ সৰু সৰু কামবিলাক কৰিবলৈও কিছু সময়ৰ প্ৰয়োজন হয় আৰু এনেকৈ ফ্ৰেণ্ডছ গ্লিটাৰ ৱৰ্ক কৰাৰ পিছত মাজে মাজে সেই কাষতে পেকেটটো দেখিছে হাতৰ ওচৰতে মই থৈ দিছোঁ এয়া পেকেট কিনিবলৈ পোৱা যায় বজাৰত এই পেকেটসমূহৰ পৰা এই আঠাৰ সহায়ত মই সম্পূৰ্ণ গোটেই ফুলকিপাহত মানে ষ্টনসমূহ লগাই দিছিলোঁ আৰু পাতসমূহ প্ৰথমতে ফেব্ৰিক কৰা প্ৰথমতে আঁকা তাৰপিছত ফেব্ৰিক কৰা তাৰপিছত গ্লিটাৰ ৱৰ্ক কৰা তাৰপিছত তাৰ ওপৰত আকৌ আঠা ব্যৱহাৰ কৰা দেখাত সহজ যেন লাগিলেও কিন্তু কিছু সময়ৰ প্ৰয়োজন হয় ইয়াত কেইবাদিনো লাগিল কাপোৰযোৰ উলিয়াওঁতে আৰু এনেকৈ গোটেই ফুলপাহ সম্পূৰ্ণ কৰিলোঁ ফ্ৰেণ্ডছ এনেকৈ এইটো চাওকচোন বেঙুনীয়া পাতল বেঙুনীয়া ৰঙৰ ষ্টন এয়া এটা ফুলৰ পাহিৰ মাজে মাজে এনেকৈ লগাই দিছোঁ আৰু গোটেই ফুলৰ পাহিসমূহ গোটেই চাদৰ মেখেলাযোৰত এটা ধৰণৰ ষ্টনে এনেকৈ লগাই দিছোঁ মাজে মাজে দুই এঠাইত ক'ৰবাত মাইকা দিছোঁ কিন্তু সম্পূৰ্ণ এনেকৈ গোটেই কাপোৰযোৰত এই পেকেটটোৰ পৰা এই ষ্টনখিনি লগাই গৈছোঁ চাওকচোন ফ্ৰেণ্ডছ কিমানবোৰ কাম ওলাল এতিয়া ইয়াতে প্ৰথমতে ৰং কৰা হ'ল তাৰপিছত কালাৰ শুকোৱাৰ পিছত আকৌ ইয়াতে গ্লিটাৰ ইউজ কৰিলোঁ তাৰপিছত ষ্টন লগালোঁ এতিয়া প্ৰতিটো পাতৰ অংশতে এটা আকৌ বেলেগ ধৰণৰ গ্ৰীণ কালাৰৰ ষ্টন লগাম এতিয়া ফ্ৰেণ্ডছ চাওকচোন প্ৰতিটো পাততে এনেকৈ এইটো আঠাৰ সহায়তে এই আঠাটো আপোনালোকে চিনি পায়ে মই বিভিন্ন ধৰণৰ ফেব্ৰিক পেইণ্টিং উইথ লেছ ৱৰ্কৰ কাম কৰি আছোঁ ষ্টন ৱৰ্কৰ কামো কৰি আছোঁ আপোনালোকে দেখি আছে আৰু এই ধৰণৰ কামসমূহ যেতিয়া কৰোঁ তেতিয়া এই আঠাটো ইউজ কৰোঁ আৰু এটা আছে 7000 সেইটোও মাজে মাজে ইউজ কৰোঁ আৰু ইয়াতে এটাকৈ ধুনীয়াকৈ এয়া পাথৰসমূহ লগাই কৰোঁ গ্ৰীণ পাথৰেই দিছোঁ পাথৰ ৰঙৰ লগতে মিলাকৈ দিছোঁ আৰু এনেকৈ ধুনীয়া এটা ডিজাইন নতুন ডিজাইন এটা এনেকৈ ওলাই পৰিল আৰু এনেকুৱা অৱশ্যে বহুদিনৰ আগতে মই কৰিছিলোঁ কেইবাযোৰো কাপোৰ হয়তো আপোনালোকৰ মনত আছে যিখিনি পুৰণা ভিউৱাৰ্ছ তেওঁলোকৰ হয়তো মনত আছে সেয়া বহুত দিনৰ আগতে অলপ ডাঙৰ ডিজাইন এটা তেনেকৈ পাথৰ লগাই পেলাই কৰিছিলোঁ কিন্তু ইমান মিহি ডিজাইন কৰা নাছিলোঁ এবাৰ কৰি উলিয়াইছোঁ আৰু কেনে হৈছে আপোনালোকে ধুনীয়া কমেণ্ট এটা কৰিব আৰু ইমান সময় মোৰ ভিডিঅ'টোতে চাই আছে তাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ আপোনালোকে মৰম দিব ধুনীয়া ধুনীয়া কমেণ্ট দিব আৰু আপোনালোকক কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে বা কেনেকুৱা ধৰণে বিচাৰে আপোনালোকে কমেণ্ট কৰি ক'বচোন আৰু ক'ৰ পৰা চাই আছে কমেণ্টৰ যোগে জনালে ভাল পাম আৰু এনেকৈ ধুনীয়াকৈ সম্পূৰ্ণ কাপোৰযোৰ আপোনালোকৰ মাজলৈ লৈ আহিলোঁ আৰু এনেকৈ পাথৰখিনি লগাওঁতে অৱশ্যে মোৰ সময় লাগিছে যিহেতু যথেষ্ট পাথৰ ইয়াত অকণকৈ লগোৱা হৈছে আৰু ঢেৰ পাথৰ লগালোঁ এনেকৈ কাপোৰযোৰৰ উজ্জ্বলতাটো বাঢ়ি গৈছে এতিয়া ফ্ৰেণ্ডছ কওকচোন কেনে লাগিছে ফ্ৰেণ্ডছ মই গোটেই ফুলখিনি এনেকৈ দেখুৱাই থাকিলে যথেষ্ট সময় লাগিব ভিডিঅ'টো দেখুৱাওঁতে সেইকাৰণে আপোনালোকক অলপ এনেকৈ এপাহ ফুল কৰি পেলাই সম্পূৰ্ণকৈ দেখুৱালোঁ আৰু এনেকৈ গোটেই কাপোৰযোৰ সম্পূৰ্ণ কৰিলোঁ আৰু যেতিয়াই মই কাম কৰিছিলোঁ সেইকাৰণে মানে ৰাতিও কৰিছোঁ দিনতো কৰিছোঁ কেইবাদিনো লাগিলে এই পাথৰসমূহ লগাই থাকোঁতে যিহেতু ভিতৰতো বহুত কাম থাকে নহয় জানো সকলোৰে তাৰ মাজে মাজেহে আৰু এই ডিজাইনসমূহ সেনেকৈ এই ডিজাইনটো আপোনালোকক কেনে লাগিছে ক'ব আৰু এই ডিজাইনটো অকল এইটো কণ্টাষ্ট যোৰা নহয় বেলেগ ডিজাইনৰ কণ্টাষ্টত কৰিলেও চাগে ধুনীয়া লাগিব য়েল্লো চাদৰ বা বগা মেখেলা এনেকৈ বা বগা মেখেলা মানে হালধীয়া মেখেলা বগা চাদৰ এনেকৈও চাগে ভাল লাগিব ছুপাৰ নেটত কৰিলেও চাগে খুব ভাল লগা হ'ব আৰু এই কাপোৰটো অৱশ্যে গৰম নহয় সেইকাৰণে আচলতে কাপোৰটোৰ মানে ডিজাইন কৰি মই চালোঁ কেতিয়াবা মই একেবাৰে ডিজাইন কৰি চাই থকা আপোনালোকে দেখিছে আৰু এনেকৈ সম্পূৰ্ণ কাপোৰযোৰ আপোনালোকে দেখা পালে আৰু ফ্ৰেণ্ডছ এয়া চাওক এনেকৈ চাদৰখন কমপ্লিট হ'ল আৰু চাদৰখন আপোনালোকে দেখিছে একেটা পদ্ধতিৰে ফ্ৰেণ্ডছ মেখেলাখনো কৰিলোঁ মেখেলাখনত এয়া এনেকৈ উজ্জ্বল হৈ উঠিছে যিহেতু বগা সম্পূৰ্ণ কাপোৰযোৰ বগা কৰিলেও চাগে ধুনীয়া লাগিব কিন্তু বগা কাপোৰ বহুত কৰা হৈছে সেইকাৰণে আচলতে মই কণ্ট্ৰাষ্ট কৰি আছোঁ মই এইটো বগা নহয় আচলতে এইটো ইয়াতে ক্ৰীম কালাৰ কিন্তু কেমেৰাত বগা যেন দেখিছে আৰু একেধৰণে গোটেই ফুলকিপাহ মেখেলাখনতো দিলোঁ আৰু ব্লাউজতো দি দিলোঁ ফাইনেল লুকটো আপোনালোকে দেখাই পালে আৰু চাওকচোন এয়া ধুনীয়া লাগিছেনে নাই মেখেলাখন আৰু এনেকৈ গ্লিটাৰ ৱৰ্ক সম্পূৰ্ণ কৰি দিছোঁ ইয়াতে পাথৰ আৰু মাইকা সকলোতে লগাই দিছোঁ মানে পাথৰ লগাই দিছোঁ আৰু গ্লিটাৰ লগাই দিছোঁ এনেকৈ কাপোৰযোৰ সম্পূৰ্ণ কৰিলোঁ ফ্ৰেণ্ডছ মাজে মাজে দেখিছে মই ইয়াতে লেছ লগাই দিছোঁ ৰঙা আৰু বগা লেছ লগাই দিছোঁ আৰু মাজে মাজে একেটা ধৰণৰ পাথৰে লগাই দিছোঁ আৰু এনেকৈ কাপোৰযোৰ সম্পূৰ্ণ কৰিলোঁ এয়া চাদৰখনৰ আঁচলটো আপোনালোকক আকৌ এবাৰ দেখুৱাই দিলোঁ গোটেই চাদৰখন এই আছে চাব ধুনীয়া ধুনীয়া ডিজাইনৰ কাপোৰসমূহ আপোনালোকৰ মাজলৈ আনি আছোঁ স্ক্ৰীন প্ৰিণ্টিং ফেব্ৰিক প্ৰিণ্টিং
লেচৰ বিভিন্ন ধৰণৰ কাপোৰ আনি আছোঁ। খুব সহজ পদ্ধতিৰে কৰা কেইটামান কাপোৰ আপোনালোকৰ মাজত, কেইটামান ডিজাইনো আপোনালোকৰ মাজলৈ আনিছোঁ। আপোনালোকে মৰম দিব, চেনেলটো আগুৱাই নিব। ফ্ৰেণ্ডছ, আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। সকলো সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ।